এঞ্জেলা সক নলবাৰী জিলাখনৰ যে 235 খন বিচনাযুক্ত শহীদ মুকুন্দ কাকতীয় সামৰিক চিকিৎসালয় আছিল সেই চিকিৎসালয়খনৰ পূৰ্বৰ মৰ্যাদা আৰু পৰিহেৱা ঘূৰাই দিয়াৰ দাবীত আজি পুনৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে আৰু এই ধৰণে নলবাৰী যি গণেশ মন্দিৰ চকৰ পৰা নলবাৰী থানা চক পৰ্যন্ত এই ধৰণে সমদল কৰি যি মহামিছিল তেখেতসকলে সেই মহামিছিল উলিওৱা পৰিলক্ষিত হৈছে আৰু এই যি প্ৰতিবাদী কাৰ্যসূচী এই প্ৰতিবাদী কাৰ্যসূচীত কেইবা শতাধিক ইয়াত যি প্ৰতিবাদকাৰী সেই প্ৰতিবাদকাৰী অংশ লোৱা পৰিলক্ষিত হৈছে পোনপটীয়াকৈ দৃশ্যখিনি দেখুৱাইছোঁ নলবাৰীৰ পৰা আৰু নলবাৰীৰ যি 235খন বিচনাযুক্ত যিখন শ্বহীদ মুকুন্দ কাকতীয় সামৰিক চিকিৎসালয় আছিল সেই চিকিৎসালয়খনৰ মৰ্যাদা আৰু পৰিসেৱা ঘূৰাই দিয়াৰ দাবীত বিগত কেইবা মাহ ধৰি আচলতে এবছৰৰ অধিক কাল প্ৰতিবাদী যি কাৰ্যসূচী সেই কাৰ্যসূচী অব্যাহত ৰাখিছে আৰু সেই প্ৰতিবাদী কাৰ্যসূচী অব্যাহত থকাৰ মাজতেই আজি কিছুদিন কেইমাহমান পূৰ্বে 110খন বিচনাৰ যি পৰিসেৱাৰ ব্যৱস্থা কৰাৰ যি প্ৰতিশ্ৰুতি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই দিছিল আৰু সেই প্ৰতিশ্ৰুতি ৰক্ষা নকৰাৰ তেখেতসকলে অভিযোগ উত্থাপন কৰিছে পোনপটীয়াকৈ দৃশ্যখিনি আমি দেখুৱাইছোঁ নলবাৰীৰ পৰা আমাৰ লগত যিহেতু প্ৰতিবাদকাৰীসকল আছে আমি প্ৰতিবাদকাৰীসকলৰ সৈতে কিছু কথা পতাৰ চেষ্টা কৰিম অকণমান সম্ভৱ হ'লে আমি কথা পাতিম ধাৰাবাহিকভাৱে প্ৰতিবাদী কাৰ্যসূচী আপোনালোকে অব্যাহত ৰাখিছে আজি পুনৰ মহামিছিল উলিয়াবলগীয়া হৈছে কি ক'ব যোৱা 2 বছৰ ধৰি শ্বহীদ মুকুন্দ কাকতীয় সামৰিক চিকিৎসালয় পূৰ্ব মৰ্যাদাৰে ঘূৰাই অনাৰ বাবে 2 বছৰ ধৰি আন্দোলন অব্যাহত ৰাখিছোঁ যোৱা বছৰ নৱেম্বৰ মাহত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াই 110খন বিচনাযুক্ত হস্পিটেল ঘূৰাই দিম বুলি প্ৰতিশ্ৰুতি দিছিল আজি আকৌ আমি মহামিছিলৰ যোগেদি তেখেতক মনত কৰাই দিব খুজিছোঁ যে আপুনি আজিকৰ প্ৰতি এই প্ৰতিশ্ৰুতি ৰক্ষা কিয় নকৰিলে চৰকাৰে জবাব দিব লাগে যে এজন মন্ত্ৰী এজন সন্মানীয় মন্ত্ৰী আমাৰ বিধায়ক স্বাস্থ্যমন্ত্ৰীৰ উপস্থিতিত তেখেতে 110খন বিচনাযুক্ত হস্পিটেল ঘূৰাই দিম বুলি কৈছিল আৰু প্ৰয়োজন সাপেক্ষে দপে দপে ভৱিষ্যতলৈ উন্নতিকৰণ কৰা হ'ব বুলি কৈছিল সেই প্ৰতিশ্ৰুতি তেখেতে ৰক্ষা কিয় নকৰিলে এয়া প্ৰতাৰণা কিয় কৰিলে নলবাৰীবাসী ৰাইজক এই প্ৰতাৰণা যে কৰি আছে আমি এইটো সহ্য কৰিব পৰা নাই আৰু যেতিয়ালৈকে পূৰ্বৰ মৰ্যাদাৰে হস্পিটেল ঘূৰাই নাপাম এই সংগ্ৰাম অব্যাহত থাকিব মৰণ প্ৰাণ যুঁজ দি থাকিম কিন্তু শ্বহীদ মুকুন্দ কাকতীয় অসামৰিক চিকিৎসালয় পূৰ্বৰ মৰ্যাদাৰে আমাক ঘূৰাই দিব লাগিবই নিশ্চয়কৈ এইধৰণে যি প্ৰতিবাদী কাৰ্যসূচী সেই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে আৰু নলবাৰীৰ যি ৰাষ্ট্ৰীয় ঘাইপথৰ যি গণেশ মন্দিৰ চক সেই গণেশ মন্দিৰ চকৰ পৰা থানা চক পৰ্যন্ত এই যি প্ৰতিবাদী সমদল সেই সমদল আগবঢ়া পৰিলক্ষিত হৈছে আমাৰ লগত যিহেতু আন আন প্ৰতিবাদৰ নেতৃত্ব লোৱা লোকসকল আছে অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ আজি পুনৰ প্ৰতিবাদ কৰিবলগীয়া হ'ল নলবাৰী স্বাস্থ্যসেৱাৰ ক্ষেত্ৰখনত আপোনালোকে আচলতে বিভিন্ন দাবী কৰি বিগত 2 বছৰে আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিছিল আজিৰ দিনটোত কি ক'ব বিচাৰিব এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰা আজিৰ দিনটোত এই কথাটো ক'ব বিচাৰিছোঁ যে 2023 চনৰ 16 নৱেম্বৰত নলবাৰী সমষ্টিৰ বিধায়ক তথা অসমৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই অসমৰ স্বাস্থ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিত এশ 110খন বিচনাযুক্ত শ্বহীদ মুকুন্দ কাকতীয় অসামৰিক চিকিৎসালয় উদ্বোধন কৰিছিল কিন্তু আজি ক'ব কি সেই হস্পিটেলখনত কোনো ধৰণৰ চিকিৎসা সেৱা নাই কেৱল বহিৰ্বিভাগটো চলি আছে সপ্তাহত 2-3 দিনকৈ বাকী আন্তঃবিভাগে এতিয়ালৈকে ষ্টাৰ্ট কৰা নাই এটা বছৰ হৈ গ'ল তেওঁলোকে জানিব লাগে এই স্বাস্থ্য হস্পিটেলৰ কথা বেলেগ প্ৰজেক্ট 1 বছৰ ন 10 বছৰ পৰি থাকক কিন্তু এটা দিনো স্বাস্থ্যসেৱাৰ পৰি থাকিব নালাগে গতিকে তেখেতে কৰা গালি গালাজ কৰি আমাক আন্দোলনকাৰীসকলক গালি গালাজ কৰি তেওঁলোক যিখন হস্পিটেল উদ্বোধন কৰিছিল সেইখন হস্পিটেল 1 বছৰত তেওঁলোকে ঘূৰাই দিব পৰা নাই গতিকে ধিক্কাৰ দিছোঁ জয়ন্ত মল্ল বৰুৱা আৰু অসম চৰকাৰক ধিক্কাৰ দিছোঁ আৰু এই ধৰণে দেখিবলৈ পোৱা গৈছে প্ৰতিবাদী যি কাৰ্যসূচী তেখেতসকলে হাতে হাত ধৰি এইধৰণে যি প্ৰতিবাদী মিছিল সেই প্ৰতিবাদী মিছিল উলিওৱা পৰিলক্ষিত হৈছে মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট পৰাগে দৃশ্যখিনি দেখুৱাই আছে নলবাৰীৰ পৰা আৰু পোনপটীয়াকৈ আমি দেখুৱাইছোঁ যে নলবাৰী গণেশ মন্দিৰ চকৰ পৰা থানা চক পৰ্যন্ত যি 235খন যি বিচনাযুক্ত যি আচলতে পৰিসেৱা আছিল পূৰ্বৰ শ্বহীদ মুকুন্দ কাকতীয় সামৰিক চিকিৎসালয়ৰ সেই মৰ্যাদা যাতে পুনৰ ঘূৰাই দিয়ে তাৰ বাবে এইধৰণে মহামিছিল উলিওৱা পৰিলক্ষিত হৈছে আমি পুনৰ কিছু কথা পতাৰ চেষ্টা কৰিম অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ ধাৰাবাহিক প্ৰতিবাদ অব্যাহত আছে 2 বছৰ হ'ল কিন্তু আপোনালোকৰ দাবী কিন্তু মানি লোৱা নহ'ল চাওক এই চৰকাৰখনে বিশেষকৈ বৰ্তমান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু স্থানীয় বিধায়ক তথা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই সামাজিক আৰু ৰাজনৈতিক ৰাইজ তকামতকাৰী আৰু উষ্টিছ ভোগীৰ আৱিষ্টনীত আৰম্ভ কৰি নলবাৰী ৰাইজৰ যি বিপ্লৱী হত্যা সেই বিপ্লৱী হত্যা তেওঁলোকে অনুধাৱন কৰিব পৰা নাই কাৰণে আজি যোৱা 2 বছৰ ধৰি শ্বহীদ মুকুন্দ কাকতীয় চিকিৎসালয়
নামত নলবাই বেগ প্ৰতাৰণা কৰিছে আৰু তেওঁলোকে অনাগত দিনত তেওঁলোকে বুজি উঠিব লাগিব যে তেওঁলোকে তহামতকাৰী উস্তিজ ভগীৰ আৱেষ্টনীত থকাৰ দৰে নলবাইৰ ৰাইজৰ বৈপ্লৱিক চেতনা কিন্তু নোহোৱা হৈ জনায় তেওঁলোকে 235 খন বিচনা প্ৰতিশ্ৰুতি পালন পূৰণ কৰিব লাগিব আৰু আপোনাক ধন্যবাদ জনাইছো হে আছিল নলবাৰী ভাস্কৰ প্ৰতিবাদৰ দৃশ্যাংশ দেখুৱালে এনেধৰণে প্ৰতিবাদী জনতাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।